হার্ট অ্যাটাক নজনাকৈ নবুজাকৈ কোনো ইঙ্গিত নোপোৱাকৈ অহা এটা মৃত্যু হার্ট অ্যাটাক বাঢ়িছে হার্ট অ্যাটাকৰ ঘটনা ঘটিছে দহ মিনিট আগলৈ সম্পূর্ণ সুস্থ এজন ব্যক্তির হঠাৎ মৃত্যুর ঘটনা কিন্তু কিয় বাঢ়িছে হার্ট অ্যাটাকৰ ঘটনা কি কয় চিকিৎসকে কেনেকৈ হারি থাকিব সাডেন এন্ড সাইলেন্ট হার্ট অ্যাটাকৰ পৰা বুধবাৰে নিশা মৃত্যু হল পরিচালক তথা অভিনেতা সতীশ কৌশিকৰ কিছু ঘণ্টা পূর্বে সতীশ কৌশিক নাচিছিল হোলীর অনুষ্ঠানত কিন্তু দিনত নাচি নাচি ফূর্তি করা সতীশ কৌশিকৰ নিশালৈ হঠাৎ মৃত্যু হল কেনেকৈ কার্ডিয়াক এরেষ্টত মৃত্যু হল সতীশ কৌশিকৰ কেবল সতীশ কৌশিকে নহয় শেহতীয়াকৈ হার্ট অ্যাটাকৰ ঘটনা সাংঘাতিক হাৰত বৃদ্ধি পাইছে কিছু সময় পূর্বলৈ সম্পূর্ণ এজন সুস্থ ব্যক্তি কিছু সময় পাছতে হার্ট অ্যাটাকত মৃত্যু হয়েছে সাধারণতে হার্ট অ্যাটাকৰ ঘটনা পরিলক্ষিত হয় 60 বছৰ ঊর্ধ্বৰ ব্যক্তিৰ ক্ষেত্ৰত কিন্তু শেহতীয়া সময়ত 20-30 বছৰৰ ভিতৰৰ ব্যক্তিৰ ক্ষেত্ৰতো ব্যাপক হাৰত সংঘটিত হোৱা দেখা গৈছে হার্ট অ্যাটাকৰ ঘটনা কিন্তু কিয় বাঢ়িছে হার্ট অ্যাটাকৰ ঘটনা কেনেকৈ বাচি থাকিব কোনেও নজনাকৈ নভবাকৈ আৰু আগতীয়া লক্ষণ নোপোৱাৰ মৃত্যুৰ পৰা কোভিডৰ পাছৰ পৰাই হার্ট অ্যাটাকৰ ব্যাপক ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা যায় জিমত ব্যায়াম অথবা কোনোবা অনুষ্ঠানত নৃত্য গীত কৰি থাকোঁতেই হঠাৎ সংঘটিত মৃত্যুৰ ঘটনা এতিয়া তেনেই সুলভ বহু চিকিৎসা বিশেষজ্ঞৰ মতে এনে হার্ট অ্যাটাকৰ অন্যতম কাৰণ কোভিডৰ সময়ত সলনি হোৱা জীৱনশৈলী খাদ্যাভ্যাস অসুস্থ জীৱনশৈলী এনে হার্ট অ্যাটাকৰ অন্যতম কাৰণ শৰীৰৰ ওজন বৃদ্ধিয়ে খাদ্যাভ্যাসৰ উপৰিও সলনি কৰিছে মানুহৰ জীৱনশৈলী বিভিন্ন মাধ্যমত এনে ঘটনাৰ প্ৰতি লক্ষ্য ৰাখি চিকিৎসা বিশেষজ্ঞই আগবঢ়াইছে কিছুমান পৰামৰ্শ আপুনি অস্বাভাৱিকভাৱে পেশীৰ বিষত ভুগিছে নেকি আওকাণ নকৰিব শীঘ্ৰেই চিকিৎসকৰ ওচৰলৈ গৈ তাৰ পৰীক্ষা কৰক সুস্থ জীৱনশৈলীৰ বাবে নিয়মীয়া ব্যায়ামৰ প্ৰয়োজন সেইবাবেই নিয়মীয়া শৰীৰ চৰ্চাও আপুনি অব্যাহত ৰাখক খাদ্যৰ ওপৰতো আপুনি ৰাখিব লাগিব মনোযোগিতা সাধাৰণতে অত্যাধিক চেনি আৰু অত্যাধিক নিমখ সেৱনৰ পৰা আঁতৰি থাকক অন্যহাতে সুৰাপান আৰু ধূমপান এনে ঘটনাৰ কিছুমান অন্যতম কাৰণ এইসমূহ বদ অভ্যাসৰ পৰাও নিজকে পৰাপক্ষত বিৰত ৰাখক কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা এইয়ে যে নিজক সদায় চিন্তা আৰু হতাশাৰ পৰা আঁতৰাই ৰাখক পৰীক্ষা হওক কাম হওক অথবা অন্যান্য কাৰণত বহু ব্যক্তি দুঃচিন্তা আৰু চাপত থকা পৰিলক্ষিত হয় এনে চাপ আৰু দুঃচিন্তাৰ পৰা সদায় নিজকে আঁতৰাই ৰাখিবলৈ চেষ্টা কৰক